সতেরো তারিখে আমি এশিয়ান চ্যাম্পিয়নশিপৰ কাৰণে গৈ আছোঁ। আমাৰ যোৱাকালি কেম্প শেষ হৈছে, ইণ্ডিয়া কেম্প, ইয়াতে হৈছিলে আমাৰ অসমতে। আমাৰ অসমৰ চাৰিজনী আমি ছিলেক্ট হৈছোঁ, তানিয়া চৌধুৰী, মই, মৃদুল বৰগোহাঁই, তেখেত শিৱসাগৰৰে হয়, আৰু পুতুল সোণোৱাল, তেখেতো সোণাৰীৰ হয়। আপোনালোকৰ শিৱসাগৰৰে দুজন আছে, তেখেতলোকো যাব আমাৰ লগত খেলিবলৈ। আমি ইণ্ডিয়া টীমটোত অসমৰ চাৰিজনে ছিলেকশ্যন হৈছোঁ। আমি সোতৰ তাৰিখে ৰাওনা হ'ম মালয়েছিয়াৰ কাৰণে, এছিয়ান লনবলত হয়, মালয়েছিয়াত হ'ব এছিয়ান চেম্পিয়নশ্বিপ। আগতে আমাৰ মেডেল আছে, আমি ভাবোঁ তেনেকুৱা একো আশা কৰা নাই, কিন্তু কথাটো হৈছে কি, আমি নিজৰ 100% দিবলৈ চেষ্টা কৰিম। যিহেতু আগতেও মেডেল আহিছে, ভাবোঁ এবাৰো আহিব বুলি। সোতৰ তাৰিখে আমি এছিয়ান চেম্পিয়নশ্বিপৰ কাৰণে গৈ আছোঁ। আমাৰ যোৱাকালি কেম্প শেষ হৈছে, ইণ্ডিয়া কেম্প, ইয়াতে হৈছিলে আমাৰ অসমতে। আমাৰ অসমৰ চাৰিজনী আমি ছিলেক্ট হৈছোঁ, তানিয়া চৌধুৰী, মই, মৃদুল বৰগোহাঁই, তেখেত শিৱসাগৰৰে হয়, আৰু পুতুল সোণোৱাল, তেখেতো সোণাৰীৰ হয়। আপোনালোকৰ শিৱসাগৰৰে দুজন আছে, তেখেতলোকো যাব আমাৰ লগত খেলিবলৈ। আমি ইণ্ডিয়া টীমটোত অসমৰ চাৰিজনে ছিলেকশ্যন হৈছোঁ। আমি সোতৰ তাৰিখে ৰাওনা হ'ম মালয়েছিয়াৰ কাৰণে, এছিয়ান লনবলত হয়, মালয়েছিয়াত হ'ব এছিয়ান চেম্পিয়নশ্বিপ। আগতে আমাৰ মেডেল আছে, আমি ভাবোঁ তেনেকুৱা একো আশা কৰা নাই, কিন্তু কথাটো হৈছে কি, আমি নিজৰ 100% দিবলৈ চেষ্টা কৰিম। যিহেতু আগতেও মেডেল আহিছে, ভাবোঁ এবাৰো আহিব বুলি। সোতৰ তাৰিখে আমি এছিয়ান চেম্পিয়নশ্বিপৰ কাৰণে গৈ আছোঁ। আমাৰ যোৱাকালি কেম্প শেষ হৈছে, ইণ্ডিয়া কেম্প, ইয়াতে হৈছিলে আমাৰ অসমতে। আমাৰ অসমৰ চাৰিজনী আমি ছিলেক্ট হৈছোঁ, তানিয়া চৌধুৰী, মই, মৃদুল বৰগোহাঁই, তেখেত শিৱসাগৰৰে হয়, আৰু পুতুল সোণোৱাল, তেখেতো সোণাৰীৰ হয়। আপোনালোকৰ শিৱসাগৰৰে দুজন আছে, তেখেতলোকো যাব আমাৰ লগত খেলিবলৈ। আমি ইণ্ডিয়া টীমটোত অসমৰ চাৰিজনে ছিলেকশ্যন হৈছোঁ। আমি সোতৰ তাৰিখে ৰাওনা হ'ম মালয়েছিয়াৰ কাৰণে, লনবলত হয়, মালয়েছিয়াত হ'ব এছিয়ান চেম্পিয়নশ্বিপ। আগতে আমাৰ মেডেল আছে, আমি ভাবোঁ তেনেকুৱা একো আশা কৰা নাই, কিন্তু কথাটো হৈছে কি, আমি নিজৰ 100% দিবলৈ চেষ্টা কৰিম। যিহেতু আগতেও মেডেল আহিছে, ভাবোঁ এবাৰো আহিব বুলি। সোতৰ তাৰিখে আমি এছিয়ান চেম্পিয়নশ্বিপৰ কাৰণে গৈ আছোঁ। আমাৰ যোৱাকালি কেম্প শেষ হৈছে, ইণ্ডিয়া কেম্প, ইয়াতে হৈছিলে আমাৰ অসমতে। আমাৰ অসমৰ চাৰিজনী আমি ছিলেক্ট হৈছোঁ, তানিয়া চৌধুৰী, মই, মৃদুল বৰগোহাঁই, তেখেত শিৱসাগৰৰে হয়, আৰু পুতুল সোণোৱাল, তেখেতো সোণাৰীৰ হয়। আপোনালোকৰ শিৱসাগৰৰে দুজন আছে, তেখেতলোকো যাব আমাৰ লগত খেলিবলৈ। আমি ইণ্ডিয়া টীমটোত অসমৰ চাৰিজনে ছিলেকশ্যন হৈছোঁ। আমি সোতৰ তাৰিখে ৰাওনা হ'ম মালয়েছিয়াৰ কাৰণে, এছিয়ান লনবলত হয়, মালয়েছিয়াত হ'ব এছিয়ান চেম্পিয়নশ্বিপ। আগতে আমাৰ মেডেল আছে, আমি ভাবোঁ তেনেকুৱা একো আশা কৰা নাই, কিন্তু কথাটো হৈছে কি, আমি নিজৰ 100% দিবলৈ চেষ্টা কৰিম। যিহেতু আগতেও মেডেল আহিছে, ভাবোঁ এবাৰো আহিব বুলি।